दुखी দৰিদ্ৰ নিহহায়জনক সহায় কৰাৰ উদ্দেশ্যে স্থাপন হৈছিল কৰুণাধাৰা। সমাজৰ আৰ্তজনক বিভিন্ন ধৰণে সহায় কৰি আহিছে কৰুণাধাৰাই। কৰুণাধাৰাৰ কৰ্মপৰিখৰ বৃদ্ধি কৰি শনিবাৰে গুৱাহাটীৰ বিষ্ণু নিৰ্মলা ভৱনত উন্মোচন কৰা হয় এটি ৱেবছাইটৰ। ৱেবছাইটটি উন্মোচন কৰে প্ৰখ্যাত সাহিত্যিক সাংবাদিক হোমেন বৰগোহাঁয়ে। কৰুণাধাৰাৰ কৰ্ম সম্পৰ্কে অনুষ্ঠানটোৰ সভাপতি নিশিনাথ চাংকাকটিয়ে কয়, আমাৰ সেই কৰুণাধাৰাৰ উদ্দেশ্য কি কি অবজেক্টিভছখিনি, তাৰপিছত আমি গোটেই অসম এৰিয়া অপাৰেশ্যন আমি দিছোঁ, তাৰপিছতে আমাৰ ৱৰ্কিং প্ৰচিডিঅৰ আমি কি ধৰণে কাম কৰোঁ, তাৰপিছতে আমি অৰ্থ সাহাৰ্য যাক যাক দিওঁ সেইবিলাকক কি প্ৰচিডিঅৰৰ ফলত ছিলেকশ্যন কৰোঁ, আৰু তেওঁলোকৰ নাম আৰু তেওঁলোকৰ ফটোগ্ৰাফ ইত্যাদি দিয়া হৈছে, আৰু আমি দান বৰঙণি যিবিলাক পাইছোঁ সেইবিলাকৰো কিমান পাইছোঁ কি ধৰণে আমি কালেকশ্যন কৰোঁ সেই বিষয়েও আমি দিছোঁ। আৰু তাৰ উপৰি এতিয়া ধৰক এই যে শাৰীৰিক মানসিক বাধাগ্ৰস্ত লোকসকলৰ এনেইতো কেৱল খাবলৈ ববলৈ পইচাকেইটা দিলেইতো নহয়, সিহঁতৰ মনবিলাক সদায় আনন্দৰে আনন্দ নাথাকে, বিষাদ, তাৰ লগৰ ল'ৰা এটা যদি খেলি আছে সি বিচনাত পৰি আছে, গতিকে আমি সিহঁতৰ মনত আনন্দ দিবলৈ আমি বহুবিলাক এই ফাংচন টাংচন কৰি আছোঁ। এতিয়া হাঁহিৰ মেলা বুলি আমি এখন পাতিছিলোঁ এই ৰটাৰী ক্লাবৰ কম্পাউণ্ডত যোৱা বছৰ, সেই তাত মানে গোটেই দিনটো সিহঁতক মানে হোৱাবৰ কাৰণে কিছুমান আমি যোগ কৰিব পৰা মানুহ, তাৰপিছত ধেমালিকৰ পৰা আকৌ মেজিচিয়ান এজন আনিছিলোঁ মানে একেবাৰে গুলিয়াজানৰ পৰা আনোৱাৰ হুছেইন, গতিকে সিও মেজিক দেখুৱালে, তাৰপিছত আকৌ তেওঁলোককতো ঘৰত ধৰক ভালকৈ খাবলৈ নাপায়, গৰীব বেছিভাগতো গৰীবহে এইবিলাক, গতিকে আমি সিহঁতে যাতে এই সা যন্ত্ৰ ভাল খাবলৈ পায় তাৰ কাৰণে আমাৰ ইয়াৰ গুৱাহাটীৰ প্ৰায় লেডিজ ক্লাববিলাকক আমি ৰিকুৱেষ্ট কৰিলোঁ, সঁচাকৈ 10টামান লেডিজ ক্লাবে আমাক এই 50জনৰ খাদ্য, বেলেগ বেলেগ ধৰণৰ খাদ্য, চাউথ ইণ্ডিয়ান কাপ আমি ক'লোঁ যে তোমালোকে চাউথ ইণ্ডিয়ান খানা দিবা, এই মানে মানে ধৰক নৰ্থ ইণ্ডিয়ানৰ কাৰণে নৰ্থ ইণ্ডিয়ান খানা, অসমীয়া বঙালী বঙালী এনেকৈ তাতে সেইবিলাক লে আউট কৰি যাতে যাৰ যি মন যায় সেইধৰণে খাওক। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।